अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। हेलो गाइस, वेलकम टू न्यू वीडियो। आज आमी एटा मानसत वीडियो दिब बुली खुजि आसिलु, किंतु दिबा नोवारिलु आरो बरखनर बटर हि कारणे। आरो आजि एटा कि मान माने 250 दुपुरे टाइम हल। आमी एते अलप फुरि बोलो आइसु फेले पथरर फाले। मोर लगत आसे मोर दादा, मोर डांगर। हेलो गाइस, এতিয়া আমি অলপ ফুৰিবলৈ আহিলোঁ আৰু। এতিয়া চাওক পথাৰ ধান খেতি হ'লে চাওক। এতিয়া মোৰ দাদা কিবা এটা ক'ব আৰু ভাল চাই দাদা। হেল্ল' গাইজ, ৱেলকাম বেক টু জেছ অফিচিয়েল। তো গাইজ, আজি ভাবিছিলোঁ মানাহত যাম আৰু ধুনীয়াচে এটা ভিডিঅ' শ্বুট কৰিম। তো নাজানো কিয় আজি বতৰটো এনেকুৱা হ'ল, আৰু ওপৰৱালাৰ লগত মোৰ লগত অলপ কিবা আছে নেকি গম নাপালোঁ। আৰু চাওবাৰে বতৰটো পূৰা সেমেকা হৈ আছে, চাওবাৰে বৰষুণ দি আছে পূৰা ৰাস্তাটো, এইটো চাওক পানী পানী বাজি আছে। আজি ৰাতিপুৱা পূৰা দুপৰীয়ালৈকে নন ষ্টপ বৰষুণ দিলে, চ' সেইকাৰণে আমি আজি মানাহত যাব নোৱাৰিলোঁ। কিন্তু টেনশ্যন নকৰিব গাইজ, মানাহত ভিডিঅ'টো পাব দুদিনৰ ভিতৰত। চেষ্টা কৰি আছোঁ আমি জলদি ভিডিঅ'টো দিবৰ কাৰণে। চ' আজি এটা নৰ্মেল ব্লগ চাওক নেকি, আজি আমাৰ পৰ্দাৰখন এবাৰ চাওক, এবাৰ ঘূৰাই দেখুৱাওক। এছ চাওৰ গাইজ, পূৰা আলি ৰৈ আছে এতিয়া। 360 ভি চাওক গাইজ, 360 ভি। আৰু আছে মোৰ লগত ভাইটি, হাই বুলি কৈ দিয়া ভাইটি, হাই। তো গাইজ, যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় এটা লাইক কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিব। আৰু থেংক ইউ ফৰ 3 ছাবস্ক্ৰাইবাৰ্ছ, বিকজ 3টা ছাবস্ক্ৰাইবাৰে বহুত। আৰু আপোনালোকেতো ছাবস্ক্ৰাইব নকৰে, অন্য ভিডিঅ'টোহে চাই কৰি দিব গাইজ। ইমান নাই ষ্টৰী ভিডিঅ' বনাওঁ, এডিটিংটো কৰোঁতে বহুত সময় যায়। আৰু এয়া চাওঁৰে গাইজ, বৰষুণ দি আছে আৰু। কি হ'ব, চাদাটো লৈ অহা নাই গাইজ, এতিয়া জিকি জিকি দাউৰি দাউৰি যাব লাগিব। দাউৰ দেখা আপুনি লাপৰৱাহী কেনে দি যায়, দাউৰ ভাই দাউৰ। এই চাওঁৰে গাইজ, বৰষুণ দি আছে ভাই, কি হ'ব। মোবাইলটো পৰিল নেকি? মোবাইলটো পৰিল।